মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আমি আহি আছোঁ আজি এফালে, আমি মানে আচলতে বাহঁতো আহিছে, বাহঁতৰ লগত আমি একেলগে আহিলোঁ আৰু যিহেতু সিহঁতৰ গন্তব্যস্থান একেই হয় সেইকাৰণে সিহঁতৰ লগতে আহিলোঁ আৰু একেলগতে। এখেত অহা কথাও আছিলে, তেখেত কিন্তু দেৰিকৈ আহিম বুলি ক'লে, গাড়ীখন অকণমান প্ৰব্লেম হ'ল, ঠিক কৰিবলৈ গৈছিলে কিন্তু অকণমান দেৰি হ'ব বুলি কোৱাত আমি আৰু ৰখি নাথাকিলোঁ কাৰণ দেৰি হ'ব যিহেতু, সেইকাৰণে বাহঁতৰ লগতে একেলগে গুচি আহিলোঁ। আৰু ভিডিঅ'টি শেষলৈকে চাই থাকিলে নিশ্চয় গম পাব ক'লৈ গৈ আছোঁ। আৰু আহি আহি পালোহি সেই বিশেষ ঠাইখিনি, সেয়া হৈছে আমাৰ ঘৰলৈ, আমাৰ ঘৰলৈ আহিছোঁ। আৰু বহুদিন পিছত আমাৰ দুয়োজনীয়ে একেলগে সুবিধা মিলিছে দেই, এবাৰ থকাকৈ আহিছোঁ দুয়োজনীয়ে। মানে কেতিয়াবা তাই মিলে মোৰ নিমিলে, বা তাই থকাকৈ আহিলেও মই এনেকৈ আহিব নোৱাৰোঁ, বিশেষকৈ তাৰ অকণমান অসুবিধা হয়। আৰু এইবাৰ দুয়োজনীয়ে সুবিধা মিলিছে আৰু আহিবলৈকে। ঘৰত আছিলে অকণমান গীতা পাঠ পঢ়া আছিলে, কাতি মাহৰ শেষত প্ৰত্যেক বছৰে গীতা পাঠ পঢ়া হয়, দুমাহে দিনাখনেই কৰিব লাগিছিলে কিন্তু অকণমান অসুবিধাৰ কাৰণে আৰু দুদিন পিছত কৰিবলগীয়া হয়। আৰু সেয়েহে ঘৰলৈ আহিলোঁ আৰু সেই বিশেষ দিনটোত মা দেউতাৰ লগত থাকিবলৈ, কাৰণ ভাইটি আৰু ভণ্টি নাই, সিহঁতো দুয়োটা গুৱাহাটীতে আছে, আহিব পৰা নাই আৰু। মা প্ৰসাদ বিয়া খোৱা পৰ্ব শেষ হ'ল, তাৰপিছত ভাতৰ ব্যৱস্থা কৰা হৈছে। আৰু যিহেতু পুঠি পঢ়া আছে, মাছ মাংস দিবলৈ নোৱাৰি, সেইবাবে নিৰামিষ কৰিছে। আৰু এয়া দিনটোৰ শেষত ককাক নাতিয়েকৰ ধেমালি। অৱশ্যে দেউতাক তেনেকৈ লগ নাপায়ে, দেউতাটো গুৱাহাটীতে থাকে চাকৰি সূত্ৰে, আৰু শনিবাৰে ঘৰলৈ আহে, আৰু আমিও ঘৰলৈ আহিলে সেইকাৰণে শনিবাৰে আহোঁ দেউতাক লগ পোৱাৰ কাৰণে। আৰু এমাহৰ ছুটীত আছে দেউতাই, সেইকাৰণে ভাবিলোঁ দেউতাই যিহেতু টাইম দিব পাৰিব, দীঘলীয়া ছুটীত আছে, সেইকাৰণে আহিলোঁ আৰু সিহঁতক অকণমান টাইম লগ পাব দেউতাক। আৰু আজি ভিডিঅ'টি মই ইমানতে শেষ কৰিছোঁ, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আৰু ভিডিঅ'টি চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পালে।